অভিনেত্রী হম বুলি কেতিয়াও ভবা নাছিলোঁ, কাৰণ সৰুতে কেতিয়াও এক্টিং কৰাই নাছিলোঁ। ফৰ্চুনেট মানে ফৰ্চুনেট আৰু এইটো আনফৰ্চুনেটলি ফৰ্চুনেট হৈ গ'ল। বৰষাবাৰ প্ৰস্তুতি বাৰ অভিনয় মই বিৰাটেই বেছি ভাল পাওঁ, আৰু তেওঁলোক দুগৰাকী নহ'লে চাগে অসমীয়া ইণ্ডাষ্ট্ৰীটো, চিনেমা ইণ্ডাষ্ট্ৰীটো এটা পাৰ্ট। অসমৰ ছবি জগতৰ এগৰাকী অন্যতম জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈৰ সৈতে এক আছুতীয়া সাক্ষাৎকাৰ। আহক জানো অভিনেত্ৰীগৰাকীৰ বিষয়ে বহু নজনা তথ্য কেৱল ছ'চিয়েল মিডিয়াত জাৰ্ণালিজম। আপুনি আগতেও আমাৰ ছ'চিয়েল মিডিয়া জাৰ্ণালিজমত আহি গৈছে, আজি আকৌ আজি পুনৰ আহিছে। আমি আপোনাক অহা নাই, আজি আমি আপোনাক এবাৰ ৰিটিন লৈছোঁ। আমাৰ ছ'চিয়েল মিডিয়া জাৰ্ণালিজমত আপোনাৰ বিষয়ে প্ৰকাশ পাইছে, আকৌ পুনৰ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। আজি প্ৰায় এবছৰ হ'ল আপোনাক লগ পোৱা, তেতিয়াও আপুনি বহুতখিনি কথা কৈছিলে, আকৌ আজি এবছৰ মনত পাইছোঁ। কওকচোন আজি আপোনাৰ অনুভৱ কেনেকুৱা? ছ'চিয়েল মিডিয়াত পেজ, ফেচবুক পেজ, অনলাইন পেজ, টুইটাৰ পেজত ইতিমধ্যে বিভিন্ন ধৰণৰ খবৰ দেখিবলৈ পাওঁ, সাংস্কৃতিক সামাজিক বিভিন্ন ধৰণৰ খবৰ বা বাতৰি আমাৰ দৰ্শকসকলে দেখি থাকে, আৰু আপোনালোকে সেই খবৰবিলাক আমাৰ দৰ্শকৰ ওচৰলৈ আগুৱাই লৈ যায়। তাৰ বাবে যথেষ্ট ভিউৱাৰ্চ আছে, লাইকছ আছে, আৰু এই পেজটোত আজি মই আপোনালোকৰ লগত আপোনালোকে জানিব পৰাকৈ মই কিছুমান কথা শ্বেয়াৰ কৰিম। গতিকে দ্বিতীয়বাৰ আপুনি ছ'চিয়েল মিডিয়া জাৰ্ণেলিজিমৰ এই গ্ৰুপটোত আহিবলৈ পাই আই এম থেংকফুল। ধন্যবাদ। আমি যোৱাবাৰ আপোনাৰ পৰা জানিছিলোঁ যে আপুনি সৰুকালত গাঁৱত শিৱসাগৰৰ কালুগাঁও নামৰ গাঁৱত, যিটো নেকি শিৱসাগৰ টাউনৰ পৰা 10 কিলোমিটাৰ নিলগত, 12 কিলোমিটাৰ প্ৰায় 12 কিলোমিটাৰ নিলগত আপুনি কমলাৰ ৰবাব টেঙাৰ বল খেলি, নাৱৰ ঘোৰ সাজি, তেনেকুৱা ধৰণে আপুনি ধৰক আপোনাৰ সৰুকালটো অতিবাহিত কৰিছিল। এতিয়া আপুনি অসমৰ এগৰাকী জনপ্ৰিয়তাৰ শীৰ্ষত থকা এগৰাকী অভিনেত্ৰী, এতিয়া আপোনাৰ কেনে লাগে? আপুনি ভাবিছিলে নে যে আপুনি এটা সময়ত? মোৰ সপোনটো সদায় আছিল, মই মানে এডুকেশ্যন লাইনত যোৱাৰ মোৰ প্ৰফেশ্যনটো মোৰ সদায় সেইটো লাইনত যোৱাৰ আছিল। মই গুৱাহাটী গৈছিলোঁ পঢ়িবলৈ, আৰু পঢ়ুৱাম বুলি পেলাই মই নিজে পঢ়ি থকা সময়ত মোৰ সপোন আছিল যে এটা সময় মই পঢ়ুৱাম, মই কলেজ বা ইউনিভাৰ্চিটিৰ লেকচাৰাৰ হ'ম, সেইটোহে সপোন আছিল। অভিনেত্ৰী হ'ম বুলি কেতিয়াও ভবা নাছিলোঁ, কাৰণ সৰুতে কেতিয়াও এক্টিং কৰাই নাছিলোঁ। আপুনি মানে আনফৰ্চুনেটলি আপুনি ফৰ্চুনেট আৰু এইটো আনফৰ্চুনেটলি ফৰ্চুনেট হৈ গ'ল। বাকী আপোনাৰ এতিয়া অলপতে এখন ছবি ৰিলিজ হৈছে নিজানৰ গান, দৰ্শকে খুবেই আঁকোৱালি লৈছে ছবিখনৰ বিষয়ে অলপ। নিজানৰ গান মুন্না আহমেদৰ ডাইৰেকশ্যনত, জটিল দা আছে মুন্না আহমেদৰ ডাইৰেকশ্যন আৰু আজাদ দাৰ, তেওঁ একচুৱেলি থেংকফুল আজাদ দালৈ যে অসমীয়া চিনেমাৰ এনেকুৱা এটা ভিতৰতো, মই বেয়া দিন বুলি নকওঁ দেই, হয়তো অলপ কম ভাল দিন চলিছে, ভাল বেয়া চবৰে আহে, আপোনাৰ লাইফটো বেয়া দিন আহে, মোৰ লাইফটো বেয়া দিন আহে, ঠিক তেনেকৈ অসমীয়া চিনেমালৈ চাগে অকণমান কম ভাল দিন আহিছে, কিন্তু বেয়াৰ পিছত বা ভালৰ কম ভালৰ পিছত যেনেকৈ আকৌ ভাল আহে, তেনেকৈ আমি ভাল টাইম আহিব বুলি আশাবাদী। নিজানৰ গান এখন সম্পূৰ্ণ পাৰিবাৰিক চিনেমা, আৰু চিনেমাখনত মই অলপ বেলেগ ধৰণৰ চৰিত্ৰ এটা ৰূপায়ণ কৰিছোঁ, যিটো চৰিত্ৰ মই আগতে চিনেমাতে হওক চিৰিয়েলতে হওক সকলো মই তেনেকুৱা চৰিত্ৰ ৰূপায়ণ কৰা নাছিলোঁ। চিনেমাখনত জতীন দা আছে, জতীন দাৰ এগেইনষ্টত অভিনয় কৰা ডেফিনেটলি মানে সেইটো এটা মোৰ কাৰণে এটা সৌভাগ্যৰ কথা, কাৰণ যিজন মানুহৰ অভিনয় চাই চাই চিনেমা চাবলৈ শিকিছিলোঁ, জতীন দা আছে কাৰণে চিনেমা চাব গৈছিলোঁ এটা সময়ত, সেই মানুহজনৰ লগত একেলগে স্ক্ৰীণ শ্বেয়াৰ কৰিবলৈ পোৱা মোৰ কাৰণে ইজ এ ভেৰি বিগ থিং। আৰু লগতে চিনেমাখনত আইনীবা আছে, আইনীবাৰ লগত আগতে কাম কৰিছোঁ, আইনীবা, মুখিদা, অনন্যা বা নিলু বাইদেউ, গোটেইখিনি পদ্মদা, গোটেইখিনি চিনিয়ৰ মোষ্ট আৰ্টিষ্ট আছে, আৰু তেওঁলোকৰ মাজত মই আছিলোঁ একেবাৰে নতুন। এই চিনেমাখনত কাম কৰি খুব ভাল লাগিল, আৰু হয়তো অসমীয়া চিনেমাৰ এটা বদনাম আছে যে পাব্লিচিটি ভালদৰে লগে, আৰু অলপ ভাল পাব্লিচিটি হোৱা হ'লে চাগে দৰ্শক আৰু আহিলেহেঁতেন, কিন্তু ভাল লগা কথাটো হৈছে যিসকল দৰ্শকে চিনেমাখন চাবলৈ আহিছে প্ৰত্যেকেই চিনেমাখনৰ মানে গঠনমূলক সমালোচনা আমাক দিছে, প্ৰত্যেকেই নেতিবাচক দিশ কিনেও পোৱা নাই, চবেই ইতিবাচক হৈ গৈছে। এনেকুৱাতে আপুনি ক'লে পাব্লিচিটিৰ বিষয়ে, হয় বাৰু সেইখিনি আমিও মন কৰিছোঁ, অসমীয়া চিনেমাবিলাক পাব্লিচিটিত খুব গুৰুত্বটো কম দিয়ে, গুৰুত্ব কম নিদিয়ে, আচলতে গুৰুত্বটো ঠিকেই দিয়ে, কিন্তু যেতিয়া পাব্লিচিটিৰ কথা কোৱা হয় তেতিয়া আমাক চবৰে সহায় লাগে, ডিষ্ট্ৰিবিউটৰৰ পৰা আৰম্ভ কৰি আপোনাৰ এখন অসমীয়া চিনেমাত ৰিজনেল চিনেমা হিচাপে অসমীয়া চিনেমা এখনত অসমত বহুকেইটা বহুজাতিক কোম্পানী আছে, কেইটা কোম্পানীয়ে অসমীয়া চিনেমালৈ সহযোগিতা আগবঢ়ায় পাব্লিচিটিৰ ক্ষেত্ৰত, কেইটা কোম্পানীয়ে আমাক হৰ্ডিং স্পনচাৰ কৰে, কিন্তু আপুনি বাহিৰৰ চিনেমা এখন যেতিয়া হ'ব তেওঁলোকৰ হৰ্ডিং গোটেই স্পনচাৰ হ'ব, সেই বস্তুখিনিত আমি সমকি ৰ'ব লগা হয়, আমাৰ প্লেনিংটো ঠিকে থাকে কিন্তু সেই বস্তুটো এক্সিকিউট কৰিবৰ কাৰণে এটা বৃহৎ অংকৰ ধনৰ প্ৰয়োজন হয়,
সেই পয়সাটা আমার হাতে কম কারণ সিনেমা এখন ঠিক আছে আজি আপনি এখন সিনেমা বনাইছে আপনি যেনিবা 3 কোটি বা 4 কোটি ইনভেস্ট করলে কিন্তু তারপর আপনার রিটার্ন লাগে যত আপনি 3 কোটি 4 কোটি পানি পেলাব বলে জানে তার আপনি পারিলেও 50 লাখ টাকা পানি পেলাব যত আপনি পারে গতিকে বস্তুটো তেনেকুৱা হয় এটা জায়গাত আমি সীমিত হৈ যাওঁ তথাপিতো আমাৰ সীমিত সুবিধাৰ মাজেৰে আমি চেষ্টা কৰি আছোঁ আৰু দৰ্শকৰ সহায় লাহে লাহে অহা আৰম্ভ হৈছে মানে জাগৰণ এটা সৃষ্টি হৈছে মানুহৰ মাজত অসমীয়া চিনেমা আহিছে চাবলৈ যাব লাগে সেইখিনি মই কওঁ যে সব অসমীয়া চিনেমা আচলতে হলত দুই দিয়ে যাব লাগিব ভাল চিনেমা কেইখনমান আহি থাকে তাৰ মাজতে এনেকুৱা এখন চিনেমা আহি যাব যিখন চিনেমাক চিনেমা বুলি আমি ক'ব পাৰোঁ কেইজনমান মানুহে ক'ৰবাত গুচাই কেমেৰা এটা ল'লে কোনোবা এগৰাকী এক্টৰ ল'লে কোনোবা এগৰাকী এক্ট্ৰেছ ল'লে তেওঁলোকক লৈ এখন চিনেমা বনাই দিলে যিখন আচলতে চিনেমা নহয় চিনেমা ইজ লাৰ্জাৰ দেন লাইফ সেই বস্তুটো মোৰ মতে মানে কিছুমান চিনেমা অলপ ৰিলিজে হ'ব নালাগে কাৰণ আপুনি ভাল বস্তু খাই থকাৰ মাজত আপোনাক যেতিয়া এটা অসাধ্য দি দিয়ে তাৰপিছত আপুনি ভাল বস্তুটো খাবলৈ তিনিবাৰ চিন্তা কৰিব খাম কিজানি বেয়া হয় আৰু আপুনি টিকেট কাটি চিনেমা চাবলৈ আহে আমাক সেইটো চোৱাটো স্বাভাৱিক কথা বলিউডত আপোনাৰ ছবি কৰিবলৈ ইচ্ছা আছে একেবাৰে নাই মোৰ বলিউডত যোৱাৰ ইচ্ছা নাই মোৰ বেংগলী ইণ্ডাষ্ট্ৰীটো যোৱাৰ ইচ্ছা নাই মোৰ অসমতে কাম কৰাৰ ইচ্ছা আপোনাৰ প্ৰিয় অভিনেতা বলিউডে অসমৰ এজন নহয় আচলতে মই দুজন অভিনেতা অতি ভাল পাওঁ ছিনিয়ৰসকলৰ ভিতৰত দুজন অভিনেতা যেনে ৰবিদা আৰু যতীনদাৰ মই বিৰাটেই ভাল পাওঁ কাৰণ তেওঁলোক দুজনৰ অভিনয় চাই চাই আমি চিনেমা হ'ব লাগিছিলোঁ হিৰোৰ ভিতৰত আৰু আপোনাৰ নতুন চাম যিসকল আছে তাৰ ভিতৰত উদয়ন দুৱৰা ইউডিৰ এক্টিং মই বিৰাট ভাল পাওঁ ইজ এ ভেৰি গুড ফ্ৰেণ্ড অফ মাইণ্ড আৰু ইউডিয়ে খুব নেচাৰেল এক্টিং কৰে যিটো বস্তু মই নেচাৰেল এক্টিঙৰ ফ্ৰেণ্ড গতিকে তেওঁলোকৰ অভিনয় অভিনেত্ৰী আপোনাৰ প্ৰিয় অভিনেত্ৰী বৰসবা প্ৰস্তুতিবা বৰসবা প্ৰস্তুতিবাৰ অভিনয় মই বিৰাটেই বেছি ভাল পাওঁ আৰু তেওঁলোক দুগৰাকী নহ'লে চাগে অসমীয়া ইণ্ডাষ্ট্ৰীটো চিনেমা ইণ্ডাষ্ট্ৰীটো এটা পাৰ্ট খালী হৈ থাকে বলিউডৰ আপোনাৰ ফেভৰেট বলিউডৰ ফেভৰেট ৰণবীৰ সিং মানে আফটাৰ ৱাচিং পদ্মাৱত আৰু তেনেকুৱা কিছুমান কেৰেক্টাৰ নিগেটিভ কেৰেক্টাৰ এজন মানে আৰ্টিষ্টে কেনেকৈ একচেপ্ট কৰি ইমান চেলেঞ্জিং কেৰেক্টাৰ কেনেকৈ লৈ যাব পাৰে ইট ইজ মানে হেল্পছ অফ আপোনাৰ এখন ভাল লগা ছবি বলিউডৰ বলিউডৰ বহুত ছবিয়ে মই ভাল পাওঁ মই লেটেষ্ট চিনেমাখিনিৰ ভিতৰত নিউট্ৰন ভাল পাইছোঁ নিউট্ৰন চিনেমাখন খুব ভাল পাইছোঁ মাৰ্চিং ভাল পাইছোঁ